Subscribe and hit the bell icon for get latest updates. Friends, as I will show SS second year of geography, doing a question of question paper con or doing a geography can apply on our question. I shall talk as Jimmy video to get the come, but again, video script no correctly or money for a colleague sizeable. Our problem will be passed to the Yatoka one marks or question can you lose yet one marks or potomotor as a tolo dia saita because poor to opera who do to Basilia. Yet cite a cops on the assay at Kundu or Hudo, it will mean Basibola. Yet past question to the sele, Tolor Kundukon Hagor, Bamaha Hagor, Suez Kale Homsukurize. Option of the Bomido Hagor, Lui Hagor, Atlani Mahagor, Prohana Mahagor, Caspian Hagor, Bobino Hagor, Aru, Caspian Hagor, Kisno Hagor. Cite option of your Hudo option to hold your Hagor, Lui Hagor. Bomido Hagor, Lui Hagor was at Suez Kal Homsukuese. B to the says Jamshedpur Kundil Nagar ba Mahanagar udaharan. Jamshedpur Khanija Nagar ata ullekhjogo udaharan. Saha utpadanot Bharatar kunkhon rajyok prathom sthan diya hoise. Saha utpadanot Oxomok prathom sthan diya hoise. Kunkhon dekhot prithibir bhitor sarbadhuke brihot poth songjog byabostha ase America Juktorashtrot. Ebare 2 number khini loi iyat prathom tu ase NHAI r sompurna naam ki. NHAI r sompurna naam hol National Highway Authority of India. Pani Podukonara sister with Bemar Namlika, Pani Podukonara sister with Bemar is a cholera. Rengma Pahar Kurabosti, Rengma Parabosti, Nakalandot. Ahomer Kunkonzil Hakrota her Duhazar Exon or Lukobel Nokori Horbatic, Kamrup Metro, Evaluating Nabohinilui, Poribek Newton Bad Bulikibuza, Poribek Newton Badhol, an egg, Adrian Zara, Econ Rastoi, but the Hekidu Prakiri Poribek, Attack de Hor Bikik, Atta Union or Homolonot. গৈৰি লব পাৰে তাকে বিবেচনা কৰে উন্নয়নশীল দেশসমূহৰ মানৱ বসতিৰ সমস্যাবোৰ কি কি উন্নয়নশীল দেশসমূহৰ মানৱ বসতিৰ সমস্যাবোৰ হ'ল উন্নয়নশীল দেশসমূহৰ খোৱা পানীৰ আন্তঃগাঁথনিৰ অভাৱে দেখা দিয়ে উন্নয়নশীল দেশসমূহৰ স্বাস্থ্য আৰু শিক্ষাৰ অভাৱ দেখা যায় সংখ্যা বিতৰণৰ প্ৰভাৱ পেলোৱা দুটা আৰ্থ সামাজিক উপাদান উল্লেখ কৰা জনসংখ্যা বিতৰণৰ প্ৰভাৱ পেলোৱা দুটা আৰ্থ সামাজিক দিশ হ'ল যিবিলাক ঠাইৰ শিক্ষা কেন্দ্ৰ গঢ়ি উঠে সেইবিলাক ঠাইত জনসংখ্যা বৃদ্ধি হয় জিবিলাক ঠাইত উৎপাদিত সামগ্ৰীবিলাক বেছিকৈ বেচা কিনা কৰা হয় সেইবিলাক ঠাইত জনসংখ্যাৰ বেছি হয় ভাৰতক কিয় গ্ৰাম্যভূমি বুলি কোৱা হয় ইয়াৰ সত্যতা নিৰূপণ কৰা ভাৰতৰ 2.3 বিলিয়ন জনসংখ্যাৰ ভিতৰত 70% লোক গ্ৰাম্য অঞ্চলত বাস কৰে গ্ৰাম্য অঞ্চলৰ উৎপাদনৰ কৃষি কাৰ্যই ভাৰতৰ অৰ্থনৈতিক ৰূপৰেখা নিৰ্ণয় কৰে ভাৰতৰ কলা কৃষ্টি সংস্কৃতিৰ ভেটিটো গ্ৰাম্য অঞ্চল বুলি ক'ব পাৰি এইবোৰ কাৰণৰ বাবে ভাৰতক গ্ৰাম্যভূমি বুলি কোৱা হয় ভাৰতৰ প্ৰৱজনৰ ভিত্তি দুটা কি কি ভাৰতৰ প্ৰৱজনৰ ভিত্তি দুটা হ'ল জন্মৰ স্থান আৰু বসতিৰ স্থান এপ্টুলেলিবাৰ ভাৰতৰ কপাহ খেতিৰ বিষয়টো কালিকা ভাৰতবৰ্ষত খেতি কৰা মুখ্য অৰ্থোপাৰ্জক শস্যৰ ভিতৰত কপাহ খেতি অতিকৈ উল্লেখযোগ্য কপাহ উৎপাদনৰ ক্ষেত্ৰত আমেৰিকা যুক্তৰাষ্ট্ৰৰ পিছতে ভাৰতৰ স্থান ভাৰতবৰ্ষৰ দক্ষিণতৰ মালভূমি অঞ্চলত ৰাসায়নিক সাৰযুক্ত কলা মাটি আৱশ্যকীয় পৰিমাণৰ উত্তাপ আৰু বৰষুণৰ পানী আবদ্ধ হ'ব নোৱাৰা মালভূমিৰ ওখ মাটিৰ লগতে কুমলীমুক্ত বতৰে দক্ষিণতৰ এই কলা মাটিৰ অঞ্চলটো কপাহ খেতিৰ বাবে অতিকৈ উপযোগী যদিও পঞ্জাৱৰ একেবাৰে উত্তৰ সীমাৰ পৰা দেশখনৰ একেবাৰে দক্ষিণত অৱস্থিত তামিলনাডুৰ টিউনেল ভেলি পৰ্যন্ত বিস্তৃত হৈ থকা বৃহৎ অঞ্চলটোত কপাহ খেতি কৰা হয় এই কৰ্মোন্নতিৰ প্ৰতি লক্ষ্য কৰিলে দেখা যায় যে 1949ৰ পৰা 50 চনৰ প্ৰায় 26 লাখ বেল উৎপাদনৰ পৰা বৰ্তমান অৱস্থাত ভাৰতবৰ্ষই কপাহ উৎপাদনৰ পৰিমাণ 78 লাখ বেললৈ বৃদ্ধি কৰিবলৈ সক্ষম হৈছে বৰ্তমান অৱস্থাত ভাৰতবৰ্ষত প্ৰায় 2 নিযুত হেক্টৰ মাটিত কপাহ খেতি কৰা হয় আৰু উৎপাদনত পাঞ্জাৱ মহাৰাষ্ট্ৰ গুজৰাটৰ স্থান প্ৰায় সমান বুলি ক'ব পাৰি যিটোলৈ বিশ্ব বাণিজ্যত ভাৰতৰ বৰঙণি কি পৃথিৱীৰ বহুসংখ্যক ৰাষ্ট্ৰৰ বাণিজ্য গোটৰ লগত ভাৰতৰ দ্বিপাক্ষিক অথবা বহুপাক্ষিক বাণিজ্য সম্পৰ্ক স্থাপিত হৈছে ভাৰতৰ লগত আমদানিৰ সম্পৰ্ক ৰক্ষাকাৰী পৃথিৱীৰ প্ৰধান অঞ্চলবোৰ হ'ল পশ্চিম ইউৰোপ পূব ইউৰোপ ৰাছিয়া আৰু বাল্টিক সাগৰৰ দেশসমূহ এছিয়া আৰু অষ্ট্ৰেলিয়া আফ্ৰিকা উত্তৰ আমেৰিকা আৰু লেটিন আমেৰিকাৰ দেশসমূহ ভাৰতবৰ্ষই অহা 5 বছৰৰ ভিতৰত বিশ্বব্যাপী আন্তঃৰাষ্ট্ৰীয় বাণিজ্যৰ ক্ষেত্ৰত নিজৰ অংশদায়িত্ব দুগুণ বৃদ্ধি কৰাৰ প্ৰয়াস অব্যাহত ৰাখিছে এইবাৰ ইষ্টলৈ গোটা আৱৰ্জনাৰ বাবে হোৱা পাৰিপাৰ্শ্বিক প্ৰদূষণৰ বিষয়ে আলোচনা কৰা গোটা আৱৰ্জনাবোৰ পচি পানীৰ লগত মিহলি হৈ জল প্ৰদূষণৰ সৃষ্টি কৰে লগতে বহু ক্ষেত্ৰত মাটিৰ গুণাগুণবোৰ বিনষ্ট কৰে এই গোটা আৱৰ্জনা বিভিন্ন নলা নৰ্দমা আদিত আবদ্ধ হৈ পানীসমূহ বৈ যোৱাত বাধা দিয়ে আৰু বন্ধ পানীত বিভিন্ন ধৰণৰ পানী প্ৰদূষণৰ সৃষ্টি এইবাৰ আইটোত ব্ৰহ্মপুত্ৰ উপত্যকা ভৈয়াম অঞ্চলৰ গড় দৈৰ্ঘ্যৰ প্ৰস্থ কিমান ব্ৰহ্মপুত্ৰ উপত্যকাৰ ভৈয়াম অঞ্চলৰ প্ৰস্থ হ'ল 80ৰ পৰা 100 কিলোমিটাৰৰ দৈৰ্ঘ্য হ'ল 1000 কিলোমিটাৰ অসমৰ জনসংখ্যা বৃদ্ধি কাৰণসমূহ উল্লেখ কৰা অসমৰ জনসংখ্যা বৃদ্ধি কাৰণসমূহ হ'ল
জন্ম হাৰ বৃদ্ধি আৰু মৃত্যু হাৰ হ্ৰাস, পূৰ্বাঞ্চলত উন্নত মানৰ শিক্ষাৰ অভাৱ, এশটা শব্দৰ ভিতৰত ইয়াত লিখিব লাগে। ইয়াত টোটেল থাকিব 27 নম্বৰ আৰু ইয়াত ফাৰ্ষ্ট কুৱেশ্যনটোত আছে বয়স লিংগ পিৰামিডৰ তাৎপৰ্যৰ বিষয়ে লিখা। বয়সৰ পৰিসৰ অনুক্ৰমে পুৰুষ আৰু নাৰীৰ সাংখ্যিক গাঁথনিক জনসংখ্যাৰ বয়স লিংগানুপাতিক সংৰচনা বুলি জনা যায়। সচৰাচৰ জনসংখ্যাৰ এনে দ্বিমাত্ৰিক সংৰচনা জনসংখ্যাৰ পিৰামিড ৰূপত উপস্থাপন কৰা হয়। দীৰ্ঘকাল জুৰি জন্মহাৰ একে অৱস্থাত থকা জনসমষ্টি এটাত কম বয়সীয়া লোকৰ তুলনাত ক্ৰমে অধিক বয়সৰ লোকৰ সংখ্যা কমি গৈ থাকে, কাৰণ জনসমষ্টিটোৰ প্ৰতিজন মানুহৰ সমান বয়সৰ মৃত্যু নঘটে। বিভিন্নজন মানুহৰ বিভিন্ন বয়সত মৃত্যু হোৱাৰ ফলত নিচেই কম সংখ্যক লোকেহে বয়সৰ উচ্চসীমা গৰকিব পাৰে, অথচ শিশু অথবা কেঁচুৱাকালৰ বয়স প্ৰতিজন মানুহেই অতিক্ৰম কৰিব লাগে। সেই জনসমষ্টি এটাক বয়সৰ উদ্ৰগমত সজালে পিৰামিড সদৃশ এটা চিত্ৰ পোৱা যায়। দ্বিতীয়ক আৰু তৃতীয়ক বৃত্তিৰ মাজত পাৰ্থক্য কি? দ্বিতীয়ক আৰু তৃতীয়ক বৃত্তিৰ মাজত থকা উল্লেখযোগ্য পাৰ্থক্যবোৰ হ'ল প্ৰাথমিক বৃত্তিৰ দ্বাৰা আহৰণ কৰা সা সামগ্ৰীবোৰৰ নিৰ্মাণ প্ৰক্ৰিয়াৰ মাজেদি মানুহৰ ব্যৱহাৰ উপযোগী বস্তুলৈ ৰূপান্তৰ ঘটোৱা কাম কাজবোৰকে দ্বিতীয় বৃত্তি বুলি জনা যায়। আনহাতে প্ৰাথমিক খণ্ডৰ উৎপাদনবোৰ দ্বিতীয় খণ্ডত উন্নত মান বিশিষ্ট দ্ৰব্যলৈ ৰূপান্তৰৰ ফলত মানুহৰ আৰ্থিক জীৱনধাৰা ক্ৰমাৎ স্বচ্ছল হ'বলৈ লয়। এই শ্ৰেণীৰ কাম কাজত জড়িত থকা লোকসকলৰ বৃত্তিকে মূলতঃ তৃতীয় শ্ৰেণীৰ কাম কাজ বুলি জনা যায়। দ্বিতীয় বৃত্তিসমূহত পৰযুক্তি আৰু কাৰিকৰী প্ৰক্ৰিয়া ব্যৱহাৰ কৰা হয়। আনহাতে তৃতীয় খণ্ডৰ ব্যক্তিসকলৰ সেৱা মনোভাৱ অধিক প্ৰকট হোৱা দেখা যায়। দ্বিতীয় খণ্ডত অন্তৰ্ভুক্ত দিশসমূহ হ'ল শিল্প উদ্যোগ, পৰ্যটন, বেংকিং, খনিজ উৎঘাটন ইত্যাদি। আনহাতে তৃতীয় খণ্ডৰ অন্তৰ্ভুক্ত দিশসমূহ হ'ল বাণিজ্য, যোগাযোগ, যাতায়াত, পৰিবহণ ইত্যাদি। চিটোত উত্তৰ আটলাণ্টিক সাগৰীয় পথৰ বিষয়টি টোকা লিখা। সকলোবোৰ সমুদ্ৰ পথৰ ভিতৰত উত্তৰ আটলাণ্টিক সমুদ্ৰ পথ অতিকৈ ব্যস্ততম বাণিজ্যিক পথৰূপে বিবেচিত, কাৰণ এই সমুদ্ৰ পথে পশ্চিম ইউৰোপৰ উদ্যোগ প্ৰধান দেশসমূহত অৱস্থিত গ্লাছগো, লিভাৰপুল, মানচেষ্টাৰ, চাউদাম্পটন, লণ্ডন, লিছবন, লেনিনগ্ৰেড, হামবাৰ্গ, আমষ্টাৰডাম, ব্ৰডেক্স প্ৰভৃতি বন্দৰসমূহ উত্তৰ আমেৰিকাৰ ছেন জোন, হেলিফক্স, বষ্টন, নিউয়ৰ্ক, ব্লাটিমোৰ, উইলিংটন প্ৰভৃতি কৃষিজাত আৰু শিল্পজাত দ্ৰব্যৰে সমৃদ্ধ পৰ্যায়ভূমিৰ বহুসংখ্যক বন্দৰৰ সৈতে পোনপটীয়া সংযোগ কৰিছে। সেয়ে এইটো সমুদ্ৰ পথৰ ওপৰত যাতায়াত কৰা মুঠ বৈদেশিক বাণিজ্যৰ পৰিমাণ পৃথিৱীৰ আন যিকোনো বাণিজ্য পথৰ তুলনাত বহুত বেছি। পৃথিৱীৰ মুঠ আন্তঃৰাষ্ট্ৰীয় বাণিজ্য সম্ভাৱৰ ন্যূনতম 1/4 সামগ্ৰী সৰবৰাহ ঘটা এই সমুদ্ৰ পথকে বিগ ট্ৰাংক ৰোড বুলি জনা যায়। জল পৰিবহণ আন পৰিবহণতকৈ সস্তীয়া। জল পৰিবহণ ব্যৱস্থা আন পৰিবহণ ব্যৱস্থাতকৈ অতি সস্তীয়া, কাৰণ জলপৃষ্ঠৰ ওপৰত নাও, জাহাজ চলাচলৰ উদ্দেশ্যে কোনো ৰাস্তা ঘাট নিৰ্মাণ অথবা মেৰামতি কৰাৰ প্ৰয়োজন নাই। বিভিন্ন মহাদেশৰ মাজত বিস্তৃত সাগৰ মহাসাগৰসমূহ সৰু ডাঙৰ জাহাজ চলাচলৰ বাবে উপযুক্ত। পৃথিৱীব্যাপী পৰিসৰৰ এটা প্ৰাকৃতিক পৰিবহণ প্ৰথমতে জলপৃষ্ঠৰ ওপৰত যাতায়াত সম্পাদনৰ উদ্দেশ্যে প্ৰয়োজনীয় বলৰ পৰিমাণ একেখিনি কাৰ্য সম্পাদন কৰাৰ বাবে স্থলপথ অথবা ৰেলপথৰ ওপৰত প্ৰয়োজনীয় বলৰ তুলনা নিচেই কলপথে যাতায়াতখন ইন্ধনৰ খৰচ অতি কাৰ্যবিধি নগৰসমূহৰ শ্ৰেণী বিভাজন কৰা কাৰ্যবিধি নগৰসমূহৰ তলত দিয়া ধৰণে শ্ৰেণী বিভাজন কৰিব পাৰি। প্ৰথমটো হৈছে প্ৰশাসনীয় নগৰ। নতুন দিল্লী, চণ্ডীগড়, পানাজী, ভুৱনেশ্বৰ, ৱাশ্বিংটন প্ৰভৃতি চহৰসমূহৰ পৌৰ প্ৰকাৰ্য প্ৰধানভাৱে ৰাষ্ট্ৰীয় অথবা ৰাজ্যিক পৰ্যায়ৰ শাসন ব্যৱস্থাৰ লগত জড়িত। ঔদ্যোগিক চহৰ। ঔদ্যোগিক চহৰৰ ভিতৰত টাটানগৰ, আকোলা প্ৰভৃতি চহৰত একেজাতীয় উদ্যোগ আৰু কানপুৰ, ফৰিদাবাদ প্ৰভৃতি চহৰত বহুমুখী ঔদ্যোগিক প্ৰকাৰ্য ঘনীভূত অৱস্থাত পোৱা যায়। বাণিজ্যিক চহৰ। ছিংগাপুৰ, এডেন, মুম্বাই প্ৰভৃতি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বাণিজ্য কেন্দ্ৰসমূহৰ পৰা আৰম্ভ কৰি উত্তৰবংগৰ শিলিগুৰি অথবা নাগালেণ্ডৰ ডিমাপুৰ প্ৰভৃতি চহৰসমূহৰ প্ৰধান পৌৰ প্ৰকাৰ্যৰ বাণিজ্যিক লেনদেন। পৰিবহণ কেন্দ্ৰিক চহৰ। এই শ্ৰেণীৰ চহৰসমূহৰ প্ৰধান লক্ষণ হৈছে মূলতঃ যাতায়াত কেন্দ্ৰ হিচাপে এনেবোৰ চহৰৰ প্ৰকাৰ্য আৰম্ভ হয়, যদিও কালক্ৰমত উদ্যোগ আৰু বাণিজ্যিক কাম কাজসমূহ কেন্দ্ৰীভূত হৈ অহাৰ ফলত পৰিবহণ প্ৰকাৰ্যৰ এক চতি ভূমিকা ক্ৰমে নোহোৱা হয়। সাংস্কৃতিক চহৰ। ভেটিকান চহৰ, জেৰুজালেম, অমৃতসৰ, পুনে আৰু থৰ মৰুভূমি, জয়সলমীৰ প্ৰভৃতি চহৰবোৰ এই শ্ৰেণীত ধৰা হয়। পৰ্যটন চহৰ। শ্ৰীনগৰ, দাৰ্জিলিং, টাৱাং, মাৰগাঁও, পুৰী, কন্যাকুমাৰী প্ৰভৃতি চহৰসমূহ এই শ্ৰেণীত ধৰা হয়। এবাৰলৈ এপটোলৈ ভাৰতৰ বিভিন্ন ধৰণৰ পথ পৰিবহণৰ বিষয়ে আব্যাখ্যা কৰা। ভাৰতৰ পথসমূহৰ গুৰুত্ব বুলি লক্ষ্য ৰাখি পথসমূহক তলতীয়া ধৰণে শ্ৰেণী বিভাজন কৰা হয়। প্ৰথমটো হৈছে ৰাষ্ট্ৰ অথবা বৃহৎ অঞ্চল একোটাৰ ইমূৰ সিমূৰ পৰিসৰ সংৰক্ষণ কৰা কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা নিৰ্মিত আৰু প্ৰতিপালিত সুবৃহৎ পথসমূহক ৰাষ্ট্ৰীয় পথসমূহক ৰাষ্ট্ৰীয় পথ হিচাপে চিহ্নিভুক্ত কৰা হয়। ৰাজ্যিক পথ। ৰাজ্য চৰকাৰসমূহে নিৰ্মাণ আৰু অনুৰক্ষণ কৰা ৰাজ্যৰ ৰাজধানী আৰু জিলাৰ সদৰসমূহকে ধৰি প্ৰধান চহৰসমূহৰ মাজত যাতায়াত কৰাৰ উদ্দেশ্যে নিৰ্মিত পথবোৰক ৰাজ্যিক পথ বুলি জনা যায়। জিলা পথ। জিলাৰ সদৰসমূহক জিলাখনৰ আনবোৰ প্ৰধান ঠাইৰ সৈতে সংযোগ কৰাৰ লক্ষ্যৰে সংৰক্ষণ কৰা পথসমূহ হ'ল জিলা পথ। গ্ৰাম্য পথ। দেশৰ মুঠ
পথ দৈৰ্ঘ্যৰ পাঁচ ভাগৰ চাৰি ভাগেই গ্ৰাম্য পথ। গ্ৰাম্য পঞ্চায়তৰ তত্বাৱধানত এই গ্ৰাম্য পথবোৰ নিৰ্মাণ কৰা হয়। এইবাৰ যি নম্বৰটোত ৰাষ্ট্ৰীয় দূৰসংবেদী অভিকৰণৰ মতে পতিত ভূমিৰ শ্ৰেণী বিভাজন কৰা। ৰাষ্ট্ৰীয় দূৰসংবেদী অভিকৰণৰ মতে পতিত ভূমিৰ শ্ৰেণী বিভাজনসমূহ হ'ল অৰণ্য ক্ষেত্ৰ, কৃষি ভিন্ন ব্যৱহাৰ ক্ষেত্ৰ, অকৃষি কাৰ্য অব্যৱহৃত ক্ষেত্ৰ, তৃণাঞ্চল আৰু চাৰণ ক্ষেত্ৰ, বৃক্ষাৰোপণ ক্ষেত্ৰ, কৃষিযোগ্য পতিতভূমি, সাময়িক পতিতভূমি, সাময়িক পতন ভিন্ন পতিতভূমি আৰু নিগতি কৃষিভূমি। অসমৰ পাট উদ্যোগৰ গুৰুত্ব সম্পৰ্কে ব্যাখ্যা কৰা। অসমৰ কামৰূপ জিলাৰ অন্তৰ্গত শুৱালকুছি অসমৰ পাট উদ্যোগৰ বাবে বিখ্যাত। তৈয়াৰ কৰা মুগা, এৰী আৰু পাটৰ কাপোৰ সমগ্ৰ ভাৰততে বিখ্যাত। কুছিত অসংখ্য হাতে বোৱা কাপোৰৰ উদ্যোগ থকাৰ বাবে ইয়াক অসমৰ মানচেষ্টাৰ বুলি জনা যায়। শুৱালকুছিত 99% লোকে প্ৰত্যক্ষ বা পৰোক্ষভাৱে পাট মুগা কাপোৰৰ লগত জড়িত হৈ থকা দেখা যায়। 2013 চনৰ তথ্য অনুসৰি অসমৰ উৎপাদন হোৱাত 88% পাট মুগাৰ বস্ত্ৰ কেৱল শুৱালকুছিত উৎপাদন হৈছিল। 1939 চনত শুৱালকুছিত 300খন তাঁতশাল আছিল যদিও এতিয়া সেই সংখ্যা বাঢ়ি গৈ 25,548খন হৈছেগৈ। অসমৰ ৰেল পৰিবহণৰ প্ৰধান সমস্যাসমূহ কি কি? অসমৰ ৰেল পৰিবহণৰ প্ৰধান সমস্যাসমূহ হ'ল অসমৰ ৰেলপথসমূহে ৰাজ্যখনৰ প্ৰধান চৰকসমূহৰ মাজত পোনপটীয়া সংযোগ প্ৰদানৰ পৰিৱৰ্তে ব্ৰিটিছ আহিৰে খনি, অৰণ্য আৰু চাহ বাগিচা অঞ্চলবোৰহে চুই গৈছে। অসমৰ অৰ্থনীতিৰ পুতৌজনক অৱস্থাৰ বাবে ৰেল সেৱা পিছ পৰি গৈছে। অসমৰ টিকটবিহীন যাত্ৰীৰ সংখ্যা অধিক হোৱাৰ বাবে ৰেল সেৱাত সুবিধাৰ সৃষ্টি হৈছে। অসমৰ প্ৰায় প্ৰতিজন সামৰ্থ্যৱান লোকেই পৰাপক্ষত ৰেল পৰিবহণৰ বিকল্প হিচাপে পথ অথবা বিমান পৰিবহণৰ ল'বলৈহে আগ্ৰহী হোৱাৰ ফলত ৰেল সেৱা ব্যাহত হৈ পৰিছে। এইবাৰ যিহেতুত মানৱ উন্নয়নৰ সূচকৰ ভিত্তিত কেনেদৰে দেশবোৰ শ্ৰেণী বিভাজন কৰা হয়। মানৱ উন্নয়নৰ সূচকৰ ভিত্তিত দেশবোৰক তিনিটা শ্ৰেণীত ভাগ কৰা হৈছে। তাৰে প্ৰথমটো হ'ল উচ্চ সূচকাংক, যিবোৰৰ উন্নয়নৰ সূচকাংকৰ মান 0.8তকৈ অধিক। এই শ্ৰেণীত পৃথিৱীৰ মুঠ 57খন দেশ আছে। মধ্য সূচকাংকৰ দেশ, যিবোৰৰ উন্নয়ন সূচকাংকৰ মান 0.5ৰ পৰা 0.79লৈ হৈছেগৈ। এই শ্ৰেণীৰ অন্তৰ্গত দেশৰ সংখ্যা হ'ল 88খন। নিম্ন সূচকাংকৰ দেশ, যিবোৰ দেশৰ উন্নয়নৰ সূচকাংকৰ মান 0.5তকৈ অতি কম। এবাৰ 5নম্বৰখিনিলৈ ইয়াত যিকোনো 3টা কুৱেশ্যন লিখিব লাগে আৰু ইয়াত জনসংখ্যা বিতৰণত প্ৰভাৱ পেলোৱা ভৌগোলিক কাৰকসমূহৰ বিষয়ে লিখা। পৃথিৱীৰ বিভিন্ন এলেকাত বসতি পাতল অথবা ঘৰ নোহোৱাৰ কিছুমান প্ৰাকৃতিক, অৰ্থনৈতিক আৰু সমাজ সাংস্কৃতিক কাৰক থাকে। ইয়াৰে জনসংখ্যা বিতৰণৰ ভৌগোলিক কাৰকসমূহ হ'ল জলসম্পদৰ উপলব্ধতা, মানুহৰ জীৱন যাপনৰ প্ৰায় প্ৰতিধৰণৰ আৰ্থিক কাম কাজত প্ৰাণী অপৰিহাৰ্য, সেয়ে ব্যৱহাৰযোগ্য ভূমি অভাৱ ঘটা এলেকাসমূহ সচৰাচৰ জনশূন্য হৈ থাকে। সেয়ে অতি প্ৰাচীন কালৰ পৰা আজি পৰ্যন্ত সৰুবৰ নদীসমূহৰ কাষৰীয়া অঞ্চল আৰু উপকূল ভূমিসমূহত জনসংখ্যা বৃদ্ধি পোৱাৰ লগতে আৰ্থিক তথা সাংস্কৃতিক কাম কাজৰ পৰিৱৰ্তন ঘটি আহিছে। দ্বিতীয়টো হৈছে ভূ আকৃতি। সমভূমি অথবা সামান্য ঢাল বিশিষ্ট পৃষ্ঠৰ অঞ্চলসমূহ মানুহৰ বসবাসকে ধৰি বিভিন্ন অৰ্থনৈতিক কাম কাজৰ উদ্দেশ্যে অধিক সুবিধাজনক। এনেবোৰ অঞ্চলত কৃষি কাৰ্য, পৰিবহণ, উদ্যোগ আৰু বিভিন্ন ধৰণৰ নিৰ্মাণ কাৰ্যৰ উদ্দেশ্যে নদী প্ৰদেশৰ সময়ত মাটিৰ উৰ্বৰতা, সংগ্ৰহ পৰিমাণে পানী উপলব্ধতা আৰু যাতায়াতৰ সুচলতাৰেতো সৰ্বাধিক মতে জনসংখ্যা বিতৰণ পোৱা যায়। জলবায়ু অত্যন্ত উষ্ণ অথবা শীতল আৰু ঠিক সেইদৰে অতিশয় শুকান অথবা আৰ্দ্ৰ প্ৰকৃতিৰ জলবায়ু অঞ্চলসমূহত মানুহৰ জীৱন যাত্ৰা কঠিন আৰু বিপদসংকুল হয়। এই ক্ৰান্তীয় মৰুভূমি, টুণ্ডা অঞ্চল, উপক্ৰান্তীয় শুষ্ক প্ৰবৃত্তি, চৰম ভাৰাপন্ন জলবায়ু অঞ্চলসমূহ যাতে নিচেই সীমিত। আনহাতে জাৰ জহৰ সীমিত হোৱাৰ লগতে মধ্যমীয়া আৰ্দ্ৰতা বিশিষ্ট ৰূপৰ ভূমিতে সাগৰীয় অঞ্চলত প্ৰাগৈতিহাসিক কালৰ পৰাই জনবসতি, কৃষিকাৰ্য, পশুপালন প্ৰভৃতি কাম কাজসমূহৰ সাফল্যৰ পৰিমাণ বহু পৰিমাণে মাটিৰ উৰ্বৰতাৰ ওপৰত নিৰ্ভৰশীল। গতিকে মাটিৰ এই গুণাগুণসমূহ থকা অঞ্চলবোৰত সচৰাচৰ জনসংখ্যা বৃদ্ধি পোৱা দেখা যায়। বিদ্যুৎ পৰ্যটকক আকৰ্ষণ কৰা কাৰকসমূহৰ বিষয়ে লিখা। পৰ্যটকক আকৰ্ষণ কৰিব পৰা কাৰকসমূহ হ'ল মনোৰম জলবায়ু। পৰ্যটন শিল্পই বিশেষ উন্নতি লাভ কৰিবলৈ হ'লে সেই ঠাইৰ জলবায়ু মনোৰম তথা স্বাস্থ্যকৰ হোৱাটো অতিকৈ উল্লেখযোগ্য। মোহনীয় ভূ প্ৰকৃতি, সকলো প্ৰকাৰৰ ভ্ৰমণকাৰীৰ মন আকৰ্ষণ কৰিব পৰা নানান প্ৰকাৰৰ মোহনীয়া প্ৰাকৃতিক দৃশ্যাৱলীৰে পৰিপূৰ্ণ ভূ প্ৰকৃতিও এইবিধ শিল্পৰ প্ৰগতিৰ ক্ষেত্ৰত অতিকৈ জৰুৰী। ইতিহাস আৰু কলা, ভ্ৰমণকাৰীক অতিকৈ আকৰ্ষণ কৰিব পৰাকৈ ইতিহাস প্ৰসিদ্ধ আৰু কলা সংস্কৃতি অতিকৈ প্ৰয়োজন। অৰ্থনৈতিক ভিন্নতা আৰু স্বচ্ছলতা, এখন দেশৰ অৰ্থনৈতিক স্বচ্ছলতা আৰু ভিন্নতাৰ বাবেও পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰা দেখা যায়। এইবাবে চিটোত ভাৰতৰ কৃষিৰ প্ৰধান সমস্যাসমূহৰ বিষয়ে লিখা। ভাৰতৰ কৃষিখণ্ডত বহুতো সমস্যা থকা দেখা যায়। তাৰে প্ৰথমটো হৈছে অনিয়মিত মৌচুমী নিৰ্ভৰতা। ভাৰতৰ মুঠ কৃষিভূমিৰ 1/3 জলসিঞ্চন ব্যৱস্থা আছে। অৰ্থাৎ দেশৰ কৃষিভূমিৰ প্ৰধান অংশটোৱে বৃষ্টি নিৰ্ভৰ হৈ আছে। ইফালে বৃষ্টিবাহী দক্ষিণ পশ্চিম মৌচুমী অনিয়মিত আগমনৰ ফলত নদী সংযোগী জলসিঞ্চন ব্যৱস্থাও সময়োচিত পানী যোগানৰ অনুকূল হৈ নাথাকে। নিম্নমানৰ উৎপাদন, ভাৰতৰ পথাৰসমূহত প্ৰায়বোৰ শস্যৰ উৎপাদনৰ হাৰ আন্তঃৰাষ্ট্ৰীয় মানৰ তুলনাত নিম্ন পৰ্যায়ৰ। এই দেশৰ ধান, ঘেঁহু, কপাহ আৰু তৈলবীজসমূহৰ উৎপাদনৰ হাৰ আমেৰিকা, ৰাছিয়া অথবা জাপানৰ তুলনাত বহুত কম। দ্বিতীয় জোঁট,
অধিক উৎপাদনক্ষম কৃষি প্ৰণালী মাত্ৰেই ব্যয়বহুল। ইফালে ভাৰতৰ অধিকাংশ ক্ষুদ্ৰ তথা দৰিদ্ৰ কৃষকৰ পক্ষে সীমিত গাইগুটীয়া কৃষিভূমি পৰিসৰত উচ্চ নিৰীক্ষৰ মূলধনী খৰচ জোৰা মৰা মুঠেই সহজ নহয়। ভূমি সংস্কাৰহীনতা ভাৰতৰ কৃষি ব্যৱস্থাত ভূমিৰ মালিকানাজনিত এলানি পুৰাতন সমস্যাৰ সমাধানকল্পে যাৱতীয় ব্যৱস্থাৰ অভাৱ দেখা যায়। মহলবাৰী ৰায়তবাৰী আৰু জমিনদাৰী প্ৰথাৰ ভিতৰত জমিনদাৰী প্ৰথাটো কৃষকৰ স্বাৰ্থহানিকৰ আৰু উচ্চ হাৰৰ উৎপাদন পদ্ধতি বুলিব পাৰি। বাণিজ্যিকীকৰণৰ ভাৰতৰ অধিকাংশ কৃষকে ক্ষুদ্ৰ অথবা প্ৰান্তীয় পৰ্যায়ৰ কৃষক হোৱাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকৰ উৎপাদনৰ পৰিসৰত সীমাবদ্ধ। এইবোৰ কাৰণৰ ফলতে ভাৰতৰ কৃষি কাৰ্য পিছ পৰি থকা দেখা যায়। এবাৰ ডিটোত ভাৰতৰ পৰিসীমাৰ দেশৰ এখন মানচিত্ৰ অংকন কৰা আৰু তলতীয়া ঠাইসমূহ বহুৱা। ইয়াত আমি এখন ভাৰতৰ মেপ ৰাখিব লাগিব। ভাৰতৰ মেপ ৰাখি এই ঠাই দুখন আমি ইয়াত বহাব লাগে। দুখন বন্দৰ নগৰ আৰু দুটা তেল শোধনাগাৰ। আৰু আমাৰ ভিডিঅ'ত যিহেতু মেপখন দিয়াটো সম্ভৱ নহয়, গতিকে আমি এই মেপখন দিয়া নাই। ছাত্ৰ ছাত্ৰীসকলে মেপখন ইয়াত নিজে ৰাখি লগতে ইয়াত এই ঠাই দুখন বহাব লাগিব। গতিকে এইখিনি আছিলে 2019 চনত আহিছে জিঅ'গ্ৰাফিক কুৱেশ্যন এনচাৰ। ভিডিঅ'টি ভাল লাগিছে যদি লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিসকলে আমাৰ আগৰ ভিডিঅ' চোৱা নাই, ভিডিঅ' ডেছক্ৰিপশ্যনত ইংলিছ, চবেক অধ্যয়ন, এডুকেশ্যন, পলিটিকেল চায়েন্স, চচিয়লজি সকলো ভিডিঅ' আহি আছে, ইকনমিক্সৰ ভিডিঅ' আহি আছে, সেইবিলাক চাব পাৰে। গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল। ধন্যবাদ।